কেতিয়াও নাই, ৰাইজ ইমান বুৰ্বক নহয়। মই প্ৰত্যেকখন সভাত এটা কথাই ক'ম যে আচ্ছা আপুনি মনোৰঞ্জন যিগৰাকী আমাৰ চি পি এমৰ বিধায়ক, তেখেত এটা সমষ্টিত ৰিপ্ৰেজেণ্ট কৰি আছে, ঠিক তেনেকৈ ময়ো ৰিপ্ৰেজেণ্ট কৰি আছোঁ। আজি কেইদিনমান আগত সংবাদ মাধ্যমত তেখেতে কৈছিলে যে অসমৰ 14টা লোকসভাৰ প্ৰত্যেকটা লোকসভাত তেখেতসকলৰ 30-50 হাজাৰ ভোট আছে, এইটো সংবাদ মাধ্যমত কৈছিলে। লোকসভাত দুলু আহমেদৰতো এটা সমষ্টিত 54,000 ভোট আছে, মই কিয় প্ৰাৰ্থীত্ব বিচাৰিব নালাগে? মই কিয় জয়লাভ আব্দুল খালেক আব্দুল খালেকক বঞ্চিত কৰিছে কেৱল মুছলমান হোৱাৰ কাৰণে? আৰু আপুনি খুব ভাল কথা সুধিছে, ইয়াত মুছলমান হোৱাৰ কাৰণে বঞ্চিত কৰিছে আৰু তেওঁক কৈছে যে ইয়াত হিন্দু ভোটাৰৰ সংখ্যা বাঢ়িছে কংগ্ৰেছে কৈছে। চাব দেই কথাটো যে 2 লাখ হিন্দু ভোটাৰ বাঢ়িছে, গতিকে আপোনাক প্ৰাৰ্থীত্ব দিয়া নহয়। ফৰ্মুলা এইটো প্ৰাৰ্থীত্ব কৰ্তন কৰিলে, কিন্তু সেই একেটাই ফৰ্মুলা নগাঁৱৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ল। নগাঁৱত প্ৰায় 4 লাখ মুছলিম ভোট বেছি আছে, তাত কিন্তু প্ৰাৰ্থী হৈ গ'ল পদ্যুৎ বৰদলৈ। এতিয়া যদি আপোনালোকে সুধে পদ্যুৎ বৰদলৈ কিয় দিলে টিকেটটো, ক'ব দে তেওঁ চিটিং গেটিং মানে সাংসদ হৈ আছে। আব্দুল খালেক সাংসদ হৈ থকা নাছিল নেকি? বিজেপি যিমান সাম্প্ৰদায়িক কথা কয়, মুকলিকৈ কয়, আমি তেতিয়া বাচা ৰাষ্ট্ৰটো বিচাৰি পাওঁ, কিন্তু কংগ্ৰেছৰ সাম্প্ৰদায়িকটো এই ধৰণৰ, সমষ্টি ভিত্তিত বেলেগ বেলেগ, একেটাই ফৰ্মুলা নহয় জানো? বৰপেটাৰ ক্ষেত্ৰত বেলেগ, নগাঁৱৰ ক্ষেত্ৰত বেলেগ। আব্দুল খালেক বঞ্চিত হৈছে একমাত্ৰ মুছলমান নেতা হিচাপে, তাত বেলেগ কোনো কাৰণ নাই। আৰু এই আব্দুল খালেক বঞ্চিত হোৱাৰ আঁৰত আছে মুখ্যমন্ত্ৰীগৰাকী, যাৰ বাবে কংগ্ৰেছে দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে। মই ক'লোঁ যে আব্দুল খালেকক বঞ্চিত কৰাৰ কাৰণটো হৈ গ'ল যে মুখ্যমন্ত্ৰী মিয়া বুলি গালি পাৰি থাকে, মুছলিম বুলি গালি পাৰি থাকে, গতিকে তেখেতক প্ৰাৰ্থীটো কৰ্তন কৰি এগৰাকী সন্দেহজনক দুৰ্বল প্ৰাৰ্থী ইয়াত প্ৰক্ষেপ কৰিছে এই লোকসভাত। দিব্যায়নে কৈছে, যে আপোনাক আঙুলিত ধৰি আপোনাক ভৰিত ধৰিছে, মাথাত ধৰিছে, এইবিলাক বাদ দিয়ক, মোৰ বন্ধু বুলি কৈছেতো, গতিকে বন্ধু বন্ধুৰ জেগাত আপুনি নিৰ্বাচনত সহায় কৰিব বুলি কৈছে? মোৰ তেওঁ প্ৰতিদ্বন্দ্বী নহয়েই, তেওঁ মোৰ প্ৰতিদ্বন্দ্বী। মই ক'লোঁ ফণীভূষণ চৌধুৰী, আপোনালোকে মোৰ কথা মই লিখি দিব লাগিব নেকি? আৰু মোক 10 দিনমান প্ৰচাৰ কৰিব দিয়ক, মই লিখি দিম যে মোৰ প্ৰতিদ্বন্দ্বী ফণীভূষণৰ লগত মোৰ ইমান মাৰ্জিনত জয় পৰাজয় হ'ব। মই আগতে মই ৰাইজক এটা কথাই ক'ম যে ফণীভূষণক সন্মান দিয়ক। সন্মান মানে কোনটো সন্মান? যে তেওঁ ইলেকশ্যন খেলিব বিচৰা নাই, সেইকাৰণে ভোটটো নিদিব, সেইটোৱে সন্মান? ফণীভূষণে যে ইলেকশ্যন খেলিব বিচৰা নাই, তেওঁক সন্মান দিব লাগে, তেওঁ ভোটটো নিদিলেই হ'ল। এইটো আব্দুল খালেকক সোধক, মই কেনেকুৈ বেলেগ পাৰ্টি বেলেগ ভূপেন বৰাটো আজি 10 মাহে মিছা মিছা কথা কৈ লিলিত পিকনিক পাৰ্টি খাই কেনে দলবিলাকক ব্যস্ত কৰি ৰাখিলে, আৰু ভূপেন বৰাৰ কথা কি হ'ল?